আকৌ আহিলোঁ আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ। এইবাৰ মানে টিভি ছেটআপ দেখাম, চেম্পল টিভি ছেটআপ অলপ কম খৰচাৰ ভিতৰত। তো আপোনালোকে চাই থাকক পুৰা ভিডিঅ'টো। তলৰ পিনে আপোনাৰ দুটা ড্ৰয়াৰ থাকিব, মিডেলত বোৰ্ড আছে, তাতে দুটা ষ্টেপ হ'ব। তো আপোনালোকে ফুল ভিডিঅ'টো চাই থাকক, নিশ্চয় ভাল পাব ভিডিঅ'টো চাই। তো চাই থাকক, এইটো স্পেচটো আছে, লম্বাটো আছে আপোনাৰ 57 ইঞ্চি আৰু হাইটটো 3.5 ফুট। ইয়াৰ পৰা এইখিনি 3.5 ফুট হ'ব, ইয়াৰ পৰা এইখিনি 3.5 ফুট, আৰু তলত থাকিব 1 ফুট ড্ৰয়াৰৰ কাৰণে। মানে টোটেল আমি ক'ব পাৰোঁ 4.5 ফুট, 4.5 ফুট হ'ব, আৰু লম্বাটো 57, 5 ফুটৰ 3 ইঞ্চি কম। তো দুটা ছাইডত গ্ৰিল আছে, 1.5 ইঞ্চি 1.5 ইঞ্চি, সেইখিনি গেপ ৰাখি দিছোঁ 1.5 ইঞ্চি 1.5 ইঞ্চি। তো সেইকাৰণে 57 ইঞ্চি হ'ব। ফুটা কৰি লৈ আছোঁ, 3 ইঞ্চি স্ক্ৰু লগোৱা হ'ব। ড্ৰিল মেচিন দি ফুটা কৰি লৈ আছোঁ, ইয়াতে 1.5 ইঞ্চি গুটকা সোমাই দিয়া হ'ব। তো চাই থাকক, তিনি ইঞ্চি স্ক্রু লগা হব। তো 3 ইঞ্চি স্ক্রু মারি আছো, সাইডটো পুরা লেবেল রাখি কেনে মারি আছো। ১৯ এমএমৰ ওপৰত আৰু এটা 19 এমএম লগাই আছোঁ। তো এনেকৈ লগাই আছোঁ, ডাবল 19 এমএম লগোৱা হ'ল। ইয়াত ফেভিকল দিয়া যায় আছে, ইয়াতে ফেভিকল লগাই কেনেহে বস্তুটো তাতে লগোৱা হয়। তো আপোনালোকে যদি কোনোবাই বনায় তো সেনেকৈ কৰি বনাব, এনেকৈ লগাই দি কেনে পুৰা ছাইডটো মিলি চাব যে ছাইডটো পুৰা আপ ডাউন হৈ আছে নেকি, চাই কেনেহে বস্তুটো তাতে লগাব। নহ'লে অলপ গেপ হৈ মানে আপ ডাউন হৈ থাকিলে ছানমাইকাটো ভালকৈ পেষ্টিং নহ'ব। তো সেই বস্তুবিলাক ভালকৈ চাব, চাই কেনেহে গজাল মাৰিব। গজাল মাৰি আছোঁ, চাওক গজাল মৰা হৈ যোৱাৰ পিছত নেক্সট আৰু এটা আছে তলত, সেইটো লগাব বাকী আছে, সেইটো লগাম। তো লগোৱা হৈয়ে গ'ল, এতিয়া ক'ৰবাত বাকী আছে দুটা এটা গজাল মাৰিব। গজালখিনি মৰাৰ পিছত ওপৰৰ ফ্ৰেমটো হৈ গ'ল, এতিয়া তলৰ বাকচটো বনোৱা হ'ব। তো বাকীখিনি হৈয়ে গ'ল ওপৰৰখিনি, এতিয়া ছানমাইকাৰ পেষ্টিং কৰিব আছে। তো ছানমাইকাৰ পেষ্টিং আৰু বাকী তলৰখিনি কৰি কিনে আপোনালোকক ভিডিঅ'টো দেখাম। এইটোৱেই হ'ল চিম্পল মানে কেবিনেট, টিভি কেবিনেট। তো আমি বস্তুটো প্লাষ্টিকবিলাক এৰাই দিয়া নাই, সেইকাৰণে অলপ লেতেৰা যেন লাগিছে।
তো বাকি প্লাস্টিক এরাই দিলে পুরা ফিনিশিং। তো এটু বিল্ডিংয়ের কাম পুরা ফিনিশিং হলে আমি আপনার আরো একটা ভিডিও বনাই দেখাম, একদম পুরা একদম ফিনিশিং হওয়ার পিছত আরো কি কি বনাসু গোটেখিনি একেলগে দেখাম। তো আজির কারণে এইখিনিয়ে।